ফ্ৰেণ্ডছ, সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ এটা ৰেচিপি আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। নিশ্চয় আপোনালোকে সঁহাৰি জনাব আৰু ৰেচিপিটো কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবলৈও নাপাহৰিব। আৰু ৰেচিপিটো যিহেতু বতৰৰ ফল বতৰত খাব লাগে, সেয়েহে মই বতৰৰ ফলৰে এটা ৰেচিপি দিছোঁ। আপোনালোকে থাম্বনেইল চাই নিশ্চয় গম পাবই, চ' চাব, কমেণ্ট কৰিব আৰু আশা কৰিছোঁ নিশ্চয় ভিডিঅ'টো ভাল পাব। তেন্তে বলকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। অকল আজি মোৰ এই ৰেচিপিটোৰ বাবে মই দুটা বিলাহী আৰু পিঁয়াজ, সৰু সৰু পিঁয়াজ তিনিটা, এইকেইটা আলু, এইকেইটা হৈছে 5-6 ফুটামান নহৰু আৰু এইখিনি হৈছে আদা আৰু এয়া কঁঠালগুটি। আৰু এতিয়া মই এই কঁঠালগুটিখিনি বইল কৰি ল'ম। যিহেতু মই প্ৰেচাৰ কুকাৰতে বইল কৰিম, সেইবাবে মই মাত্ৰ এটা চিটি দি এইকেইটা ধুনীয়াকৈ বইল কৰি ল'ম। প্ৰেচাৰ কুকাৰৰ ভিতৰত মই দি লৈছোঁ ধুনীয়াকৈ কঁঠালগুটিখিনি আৰু এতিয়া এইখিনি এটা চিটি মাৰি বইল কৰি ল'ম। সিজি হৈছে, এতিয়া লাহেকৈ মই এয়া বাকলিকেইটা গুচাম। এয়া সিজিল, বাকলি ধুনীয়াকৈ এৰিছে, এয়া এইকেইটা ধুনীয়াকৈ এতিয়া বাকলিখিনি গুচাই ল'ম। তাই হৈ গৈছে ধুনীয়াকৈ। এয়া এতিয়া মই কেৰাহীখন পাতি দিম। হৈছে, মই এতিয়া ইয়াতে অলপ তেল দি দিম। তেল মানে মই ৰিফাইন ইউজ কৰিছোঁ কাৰণ আমি ৰিফাইন খাওঁ। এয়া তেলখিনি দি দিছোঁ আৰু এতিয়া ইয়াতে এয়া ডালচেনি আৰু এয়া হৈছে তেজপাত। ইয়াতে এয়া কাটি থোৱা পিঁয়াজখিনিও দি দিছোঁ। কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ আৰু এতিয়া মই ভালকৈ লৰাই দিম। এইখিনি লৰাই দিছোঁ আৰু ইয়াতে অলপমান মই জিৰা দিম। এয়া জিৰা, অলপমান হালধি দিম, ধুনীয়াকৈ লৈ। মই গেছৰ চুইচটো ল' ফ্লেম কৰি ৰাখিছোঁ কাৰণ ইয়াতে যি যি বস্তু দিওঁ সেইবোৰ যদি বেছি হাই ফ্লেমত হৈ থাকে তেতিয়া বস্তুখিনি জ্বলি যোৱাৰ চান্স থাকে, সেইবাবে মই এইখিনি ল' ফ্লেম কৰি অলপ সময় ভাজি থাকিম। আৰু ইয়াতে মই আদা নহৰু পেষ্টখিনিও দি দিম। এয়া দি এতিয়া মই সুন্দৰকৈ লৰাই দিম। কেঁচা গোন্ধটো নোযোৱালৈকে ধুনীয়াকৈ ভাজি থাকিম। এতিয়া ইয়াতে মই বিলাহী দুটা যে লৈছিলোঁ সেই দুটা পেষ্ট বনাই ল'লোঁ আৰু এয়া বিলাহী পেষ্টখিনি ইয়াতে দি দিম, দি ধুনীয়াকৈ লৰাই দিম। আৰু অলপ ধুনীয়াকৈ সিজিবলৈ দিম। এয়া ল' ফ্লেমত ধুনীয়াকৈ সিজিবলৈ দিম। ধুনীয়াকৈ হৈছে আৰু আৰু ইয়াতে মই এতিয়া কাটি থোৱা আলুখিনি দি দিম। ইয়াতে মই এতিয়া কাটি থোৱা এইখিনি আলুখিনি এয়া ইয়াতে মই দি দিছোঁ, দি ধুনীয়াকৈ লৰাই দিম আৰু এতিয়া অলপমান সিজিবলৈ দিম। এয়া এয়া লৰাই দিছোঁ আৰু এতিয়া অলপমান ঢাকি দিম যাতে এইখিনি ধুনীয়াকৈ সিজি যায়। ধুনীয়াকৈ আলুখিনি সিজিছে প্ৰায়। আৰু এতিয়া মই ইয়াতে অকণমান জিৰা পাউডাৰ এড কৰিম। এয়া জিৰা পাউডাৰ বেছি দিয়া নাই, বাৰু অলপহে দিছোঁ যিহেতুকে গোটা জিৰা দিয়া গৈছিলেই। আৰু অকণমান গৰম মছলা দিছোঁ আৰু বেছি মছলা এড নকৰোঁ যিহেতু মছলাটো কমাই খাওঁ আৰু বেবিটোও আছে সিও খাব যিহেতুকে। আৰু এতিয়া ইয়াতে মই কঁঠালগুটিখিনি দি দিম আৰু এতিয়া ইয়াত কঁঠালগুটিখিনি মই ইয়াতে এড কৰি দিছোঁ, ধুনীয়াকৈ লৰাই দিম।
আৰু যিহেতু লো ফ্লেমত দিয়া হৈয়ে আছে আৰু এইখিনি ধুনীয়াকৈ লৰাই দিছোঁ। লৰাই দি মই এতিয়া ইয়াতে অকণমান পানী এড কৰিম। পানী এড কৰি সিজিবলৈ দিম, অকণমান শ্লাইট পানী দিম, বেছি নহয় যিহেতু চব্জি টাইপ হ'ব। এয়া সিজিব লাগিব ধুনীয়াকৈ। অকণমান পানী দিছোঁ, এতিয়া ধুনীয়াকৈ ঢাকি দিম। এয়া এতিয়া অলপ সিজিবলৈ দিম। বান্ধৱীসকল, মোৰ ৰেচিপিটো ৰেডি হৈ গ'ল। এয়া আৰু এতিয়া মই অলপমান নমাই ল'ম। নমাই লৈ এই বাতিটোতে ধুনীয়াকৈ নমাই ল'ম। নমাই পেলাই চুটি চাম। ৰেডি হৈছে, মই নমাই লৈছোঁ আৰু মই টেষ্ট কৰিলোঁ। খাবলৈ খুব ধুনীয়াই হৈছে, আপোনালোকেও ট্ৰাই কৰিবচোন। খুব ধুনীয়া এটা ৰেচিপি।